হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড়ৰ কাষৰীয়া মৰঙি মজাৰ লেটেকু চা লেটেকু চাপৰি অঞ্চলৰ বৰগৰীয়া অঞ্চলত আৰু ব বান বিধ্বস্ত সেই বৰগৰীয়া অঞ্চলত এতিয়া বান গ'ল কিন্তু এতিয়া দেখা পোৱা গৈছে ধনশিৰ নদীৰ যি গৰাখহনীয়া সেই গৰাখহনীয়া কাল ৰূপ ৰৈছে মই কেমেৰা সতীৰ্থক প্ৰথমে সেইসমূহ দৃশ্য দেখিবলৈ ক'ম এই লেটেকু চাপৰি এইটো অঞ্চলত যিহেতু বান বিধ্বস্ত এটা অঞ্চল কিন্তু এতিয়া বান গ'ল বান যোৱাৰ পিছত দেখা পোৱা গৈছে ধনশিৰ নদীৰ যি গৰাখহনীয়া সেই গৰা গৰাখহনীয়াই কালৰূপ ধৰা দেখিবলৈ পোৱা গৈছে ইতিমধ্যেই এই অঞ্চলটোৰ পৰা বহু পৰিয়ালৰ ঘৰ দুৱাৰ ইতিমধ্যে ধনশিৰ বুকুত যা গৈছে তাৰ সমান্তৰালভাৱে বৰ্তমানেও দেখা পোৱা গৈছে ধনশিৰ নদীৰ যি গৰাখহনীয়া এই গৰাখহনীয়াই তীব্ৰ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বুলি ক'ব লাগিব ইতিমধ্যে এই অঞ্চলটোৰ বহু লোকৰ বাসগৃহ ধনশিৰ নদীত যাহ গ'ল বাৰম্বাৰ চৰকাৰ প্ৰশাসন তথা স্থানীয় বিধায়কগৰাকীক আবেদন নিবেদন কৰাৰ পিছতো কিন্তু জলসম্পদ বিভাগেই হওক বা চৰকাৰ প্ৰশাসনেই হওক কিন্তু কোনো ধৰণৰ গৰাখনীয়া ৰোধৰ বাবে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে যাৰ ফলত এতিয়া নিশা টোপনি নোহোৱা হৈছে এইসকল লোকৰ কাৰণ কোন মুহূৰ্তত তেওঁলোকৰ নিজৰ ঘৰ বাৰী খেতিপথাৰ ধনশিৰ নদীত যাহ যায় তাৰ তাৰ কোনো সময় নোহোৱা হৈছে আচলতে যাৰ বাবে লোকসকলে এতিয়া দিনে নিশাই চিন্তিত হৈ থকা দেখিবলৈ পোৱা গৈছে মই কথা পাতিব বিচাৰিম যিহেতু মোৰ লগত এই মুহূৰ্তত এই অঞ্চলৰে বহুকেইগৰাকী লোক আছে মই পোনে পোনে জানিব বিচাৰিম দাদাক কিমান দিনৰ পৰা গৰাখ হৈ সৰ্বপ্ৰথমে মই সংবাদ মাধ্যম সকলো প্ৰমুখত ধন্যবাদ জনাইছোঁ এই বৰ্তমান আপোনালোকে যিটো ভিডিঅ' কেমেৰাত এই গড়া ধনশিৰি নদীৰ প্ৰবল গৰাখনে দেখুৱাই আছে এই গড়াখনে প্ৰায় ষোল্ল সত্তৰ চনৰ পৰা প্ৰবল ৰূপ ধাৰণ কৰিছে আৰু এই ষোল্ল সত্তৰ চনৰ পৰা ধাৰাহভাৱে এই গড়াসনীয়া প্ৰতিটোৰ কাৰণে আমাৰ স্থানীয় এলেকাৰ যিহেতুকে চাপৰি বৰগড়ীয়া গাঁৱৰ কৃষক ৰাইজসকলে প্ৰতিৰ ব্যৱস্থাৰ কাৰণে অসম চৰকাৰৰ স্থানীয় বিধায়ক জলসম্পদ বিভাগ বহুবাৰ আবেদন নিবেদন কৰা হৈছে কিন্তু আজিলৈকে এই প্ৰতিৰ ব্যৱস্থা নোহোৱাত বৰ্তমান ভয়ংকৰ ৰূপ ধাৰণ কৰিবলৈ গৈছে ইয়াৰ ফলত প্ৰায় আজি ষোল্ল সোতৰ চনৰ পৰা প্ৰায় ত্ৰিছ পঁয়ত্ৰিছ ঘৰ মানুহৰ ঘৰ বাৰী মাটি বাৰীৰ লগতে সম্পূৰ্ণৰূপে যা গৈছে আৰু এতিয়াও আপোনাৰ প্ৰায় আঢ়ৈশ তিনিশ ঘৰ মানুহৰ ঘৰ মাটি ভেটিৰ লগতে সম্পূৰ্ণ ঘৰ বাৰী নদী ধনশিৰ নদী জায উপক্ৰম হৈছে লগতে আমাৰ নুমলীগড় সোধাৰণগৰ টাৱাৰ লাইনটো এতিয়া প্ৰায় ধনশিৰ নদী গৰাখনে যিধৰণে প্ৰবল ৰূপ ধাৰণ কৰিছে হয়তো দুই এক বছৰৰ ভিতৰত সেইটো টাৱাৰ লাইনো যা যোৱাৰ উপক্ৰম হৈছে আমাৰ অনুমানিক এই টাৱাৰ লাইনটো ধনশিৰি নদী গড়াখনীয়াৰ পৰা প্ৰায় পঞ্চাছ মিটাৰে আছে গতিকে আমি আজি সকলো ৰাইজ কৃষক ৰাইজ ওলাই আহিছোঁ আৰু অসম চৰকাৰৰ সকলো বিভাগৰ কৰ্তৃপক্ষ বিষয়া স্থানীয় বিধায়ক অসম চৰকাৰ মুখ্যমন্ত্ৰী জলসম্পদ বিভাগ বিজু হাজৰিকাদেৱ স্থানীয় বিধায়ক আমাৰ সৰুপথাৰ সমষ্টিৰ মাননীয় বিশ্বিত ফুকন ডাঙৰীয়া স্থানীয় বৰ্তমানৰ আমাৰ খুমটেৰ হ'বলগীয়া বিগত সময়ত আমাৰ মিলাঞ্চ ডাঙৰীয়াক আমাৰ সকলো কৃষক ৰাইজ হওক তেখেতসকলক আমাৰ যিটো বৰ্তমান এই সমস্যা আমাৰ জলাঞ্জলি সমস্যা দেখা দিছে এই সমস্যা সমাধানৰ ক্ষেত্ৰত আপোনালোকৰ সকলো ধৰ ধৰণৰ পৰা প্ৰশাসনিক ব্যৱস্থাৰ পৰা ইত্যাদি আপোনালোকৰ সহায় সহযোগ আৰু ভৱিষ্যতে প্ৰতিৰোধ ব্যৱস্থাৰ কাৰণে আপোনালোকৰ এই আৰু কৃষক ৰাইজ হৈ আমি আমি ৰাইজৰ হৈ আমি আপোনালোকৰ অনুৰোধ জনাইছোঁ অ হয় নিশ্চয়কৈ ইতিমধ্যে বহু পৰিয়ালৰ বাসগৃহ ধনশিৰ নদীত যা গৈছে আৰু বৰ্তমানো দেখা পোৱা গৈছে কৃষকসকলৰ যিসমূহ খেতি কৃষিভূমি আছিলে সেই কৃষিভূমিসমূহ বৰ্তমান ধনশিৰ নদীত যা যোৱাৰ উপক্ৰম উপক্ৰম হৈছে আৰু তাৰ সমান্তৰালভাৱে যিহেতু নদীখনৰ কাষতেই লাগি আছে যি নুমলীগড় শোধনাগাৰৰ টাৱাৰসমূহ লাগি আছিলে সেই টাৱাৰ লাইনটো ইতিমধ্যে ধনশিৰ নদীত যা যোৱাৰ উপক্ৰম হৈছে মোৰ লগত এজন আৰু লোক আছে মই পোনে পোনে জানিব বিচাৰিম কিমান দিন হ'ল এই গৰাখহনীয়া গৰাখহনীয়াটো প্ৰায় আজি দহ বাছ দহ বাৰ বছৰ ধৰি বেছিকৈ খহনীয়াটো হৈছে ইয়াৰ মূলতে কাৰণ হ'ল যে আমাৰ ৰেলৱে ব্ৰীজ এখন আছে যিহেতু নুমলীগড় শোধনাগাৰত সেই শোধনাগাৰৰ ব্ৰীজটোৰ প্ৰায় আঠটা দহটা খুঁটা লাগি আছে সেই খুটাটোৰ ফলত এতিয়া মানে কি প্ৰেছাৰ পানীৰ প্ৰেছাৰটো বেছি আহিছে আমাৰ ইটো চাইডে সাংঘাতিক ধৰণে আপোনাৰ খহনীয়া হৈছে য'ত আপোনাৰ কৃষকৰ প্ৰায় শঘা মাটি ইয়াৰ পৰা নৈ বুকুত গ'লগৈ আৰু দ্বিতীয় কথাটো হ'ল আমাৰ ভাৰতবৰ্ষখন হ'ল যে কৃষিভূমি দেশ কৃষি প্ৰধান দেশ আশী শতাংশ কৃষি কৃষিৰ ওপৰতে ডিপেণ্ড কৰে গতিকে কৃষকৰ যদি ভূমিখিনিয়ে নাইকিয়া হৈ যায় তেতিয়াহ'লে কৃষকে কি কয় কি খাই জীয়াই থাকিব এতিয়া আপোনালোকৰ মানে টোপনি নোহোৱা হৈছে হয় হয় আমাৰ টোপনি নাইকিয়া হৈ আছে একদম মানে তৎকালভাৱে চৰকাৰক অনুৰোধ জনাইছোঁ আমাৰ জলসম্পদ বিভাগৰ মুখ্যমন্ত্ৰী মাননীয় তিজু হাজৰিকা ডাঙৰীয়া আমাৰ খুমটাই সমষ্টিৰ বিধায়ক ডাঙৰীয়া সৰু পথাৰ সমষ্টিৰ বিধায়ক ডাঙৰীয়া আমাৰ অসম চৰকাৰৰ বৰ্তমান শাসনাধিষ্ঠ চৰকাৰ সকলোকে আমি অনুৰোধ জনাইছোঁ আৰু আগতেও আমি এনেকৈ দুহেজাৰ সোতৰ ওঠৰ চনত তেখেতসকলক অনুৰোধ জনাই আহিছোঁ বাৰে বাৰে কোনো ধৰণৰ পদক্ষেপ লোৱা নাই সেইকাৰণে আমি ভাবোঁ যে বৰ্তমান চৰকাৰখন একেবাৰে মানে শাসনত থকা একে কটকটীয়া চৰকাৰ গতিকে আমি ভাবোঁ যে তেখেতসকলে নিশ্চয় আমি আশাবাদী যে কামটো আমাৰ কৰি দিব বুলি আমি আশাবাদী আৰু যদি তেখেতসকলে কোনো পদক্ষেপ নলয় ইয়াৰ পৰা আমি প্ৰায় দুশ আঢ়ৈশ তিনিশ ঘৰমান আছোঁ মিনিমাম তিনিশ ঘৰ ইয়াৰ পৰা একেবাৰে বিলীন হৈ যাব লাগিব আৰু ইয়াৰ পৰা ঘৰ মানুহখিনি হস্তান্তৰ হ'ব লাগিব বেলেগ এঠাইলৈ অঁ হয় নিশ্চয়কৈ দুহেজাৰ ষোল্ল সোতৰ চনৰ পৰাই যিহেতু চৰকাৰ প্ৰশাসনক আবেদন নিবেদন জনাই আহিছিলোঁ আৰু আজিও দেখিবলৈ পোৱা গৈছে সৰু পথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিত ফুকন ডাঙৰীয়া খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়া ডাঙৰীয়া আৰু লগতে জলসম্পদ বিভাগৰ মন্ত্ৰী পীযু হাজৰিকা ডাঙৰীয়াই এই ডাঙৰীয়ালৈ এইসকল লোকে আচলতে আহ্বান জনাইছে অতি সোনকালে তেওঁলোকৰ যিসমূহ গৰা খহনীয়া যি কাল ৰূপ ধাৰণ কৰিছে এইসমূহ মেৰামতি কৰিব লাগে আৰু এটা কথা ক'ব লাগিব আমি যিহেতু এই সমগ্ৰ অঞ্চলটোৰ লোকসকল কৃষিজীৱী লোক আৰু কৃষিজীৱী লোকসকলৰ খেতিপথাৰসমূহ ইতিমধ্যে পানীত যা গৈছে আৰু এতিয়া শেষত দেখিবলৈ পোৱা গৈছে তেওঁলোকৰ যিসমূহ ঘৰ বাৰী আছিলে সেই ঘৰ বাৰীসমূহ ধনশিৰ নদীত যা যোৱাৰ উপক্ৰম হৈছে আৰু লোকসকলে দাবী জনাইছে অতি শীঘ্ৰেই জলসম্পদ বিভাগেই হওক বা স্থানীয় বিধায়কেইগৰাকীয়ে হওক আচলতে ব্যৱস্থা গ্ৰহণ কৰিবলৈ এইসকল লোকে এনেদৰে দাবী জনাইছে